ছোৱালীজনীয়ে ফোন কৰিছে, ঐ কি কৰি আছা? লৰাটোৱে কলে, চুলি কাটি আছো। তাৰ পিছত মানে ছোৱালীজনী টিঙিচকে খং উঠি গল। এডালক দেখোন যেতিয়াই ফোন কৰো তেতিয়াই চুলি কাটি থাকে। হে তুমি পাগল নেকি? হে যেতিয়া ফোন কৰিলো দেখোন তুমি চুলিয়ে কাটি থাকা, তোমাৰ ইমান দীঘল নে চুলি, তুমি পাগল নেকি? হে লৰাটোৱে কৈছে, নহয় অ পাগল, মই নাপিত হে। গতিকে আৰম্ভণি গীতটোকে ফিনিচিং মাৰি দিব লাগে আৰু, আমি শুনি ভাল পাইছিলো যিহেতু। কোৱাটোতো তই বাৰু একদম ঠিক কথা কৈছ, ভাল লাগিছে দে। ফুল ফুলক ৰদৰে ফুল হৃদয় হে উজি ধৰাত, ফুল ফুলক সূৰ্যমুখী ফুল প্ৰিয়তমা, ফুল ফুলক হৃদয়ৰে ফুল। এহেতো হ'ব, গুলি মাৰ, মোৰ সুৰটো এনেও ভাল নহয়, ষ্টাৰ্ট। ফুল ফুলক হৃদয়ৰে ফুল হৃদয় হে উজি ধৰাত, ফুল ফুলক সূৰ্যমুখী ফুল প্ৰিয়তমা, ফুল ফুলক হৃদয়ৰে ফুল। নাহৰ পাতত মেঘৰ ছায়াই নাচ কাজি, মন আকাশত ডাৱৰে ফুল ফুল কাজি, নাহৰ পাতত মেঘৰ ছায়াই নাচ কাজি, মন আকাশত ডাৱৰে ফুল ফুল কাজি, ফুল ফুলক ইৰদৰে ফুল হৃদয় হে উজি ধৰাত, ফুল ফুলক সূৰ্যমুখী ফুল প্ৰিয়তমা।